হাই ফ্ৰেণ্ডছ, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। এয়া আপোনালোকক আজি মই অলপ মোৰ কেটেলিয়াবিলাক দেখুৱাবলৈ লৈছোঁ। কেটেলিয়া আৰু লগত ইয়াত আৰু কিবা কিবি আছে। ইয়াৰ সকলোৰে কণ্ডিশ্যন কেনেকুৱা হৈ আছে মই আপোনালোকক দেখুৱাম। মই আৰু লগতে মোৰ কিছুমান যোৱা বছৰ মই কিছুমান চিডলিঙো ৰৈছিলোঁ কেটেলিয়াৰ সৰু একেবাৰে সৰু আছিলে। কিছুমান জাষ্ট টিচু কালচাৰ অলপ সৰু একেবাৰে সৰু ফুলিছিলে, এতিয়া ডাঙৰ হ'লে। ইয়াত চাওক, এইটো হৈছে ব্ৰাজো কেটেলিয়া বা ব্ৰাজো কেটেলিয়া বুলিও কয় বহুতে। ইয়াত চাওক বহুত ডাঙৰেই হ'ল, আগতে একেবাৰে সৰু আছিলে। এইবিলাক চব মোৰ সৰু একেবাৰে। ইয়াত চাওক এনেকুৱা সৰু আছিলে, এইবাৰ অলপ ডাঙৰ হ'ল আৰু চাগে 2 বছৰমান লাগিব পাৰে ফুলিবলৈ, হয়তো আগতেও ফুলিব পাৰে। আৰু এটা হৈছে আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ, সেইটো হৈছে এয়া চাওক, এইটো হৈছে ডেনড্ৰবিয়াম। ইয়াৰ নামটো মই একচুৱেলি পাহৰি থাকিলোঁ, ডেনড্ৰবিয়াম কি আছিলে এইটোৰ নাম, কিন্তু এইটো আপোনালোক এইটো কাৰণে মই দেখুৱালোঁ। এয়া চাওক, এইটো ৰ'দ পোৱাৰ কাৰণে পাতবিলাক এনেকুৱা জ্বলি গৈছে। নতুন পাত আছিলে, এইবিলাক পুৰণি পাত আছে, সেইটো কাৰণে একো হোৱা নাই, ঠিকে আছে, তাত হৈ আছে। কিন্তু একেবাৰে নতুন কেন লোৱাৰ কাৰণে ৰ'দ পাই গৈছে হঠাৎ। মই নাছিলোঁ কেইদিনমান, চেৰাপুঞ্জী গৈছিলোঁ, বহুত বেছি ৰ'দ পোৱাৰ কাৰণে বা গৰম পোৱাৰ কাৰণে এনেকৈ জ্বলি গ'ল। একচুৱেলি গৰম পোৱাৰ কাৰণে নহয়, ৰ'দ পাইছিলে সেইটো কাৰণে এনেকুৱা হৈ গৈছে, জ্বলি গৈছে। কিন্তু একো নাই, সেইটো ইয়াৰ কেনডাল বেয়া নহয়, এইবিলাক পাতবিলাক আঁতৰাই দিলে ঠিক হৈ যাব। এইটো ফাৰ্মাৰীটো ঠিকে আছে, ইয়াৰ একো হোৱা নাই। গছজোপা বহুত ধুনীয়া হৈ আছে। এতিয়া কেটলিবিলাক আছে, কেটলিৰ পৰা মই আৰু এটা বস্তু মই প্ৰায় শুনি থাকোঁ মানুহৰ পৰা, সেইটো হৈছে ইয়াত ক'লা পিপেৰা টাবত নাৰিকলৰ বাকলি দিলে ক'লা পিপেৰা হৈ যায়। ইয়াত দেখিছেই ক'লা পিপেৰা, ক'লা পৰুৱা। আমাৰ ইয়াত একচুৱেলি পিপেৰা বুলি কয় বা পিপৰ বুলি কয় বহুতে। ই একচুৱেলি একো ক্ষতি নকৰে তেনেকৈ বহুতে কৈ থাকে, মানে কিবা ক্ষতি কৰিব পাৰে নেকি, কিবা অনিষ্ট কৰিব পাৰে নেকি। একো অনিষ্ট নকৰে। কেতিয়াবা আপোনালোকে চাব, যেতিয়া ফুল আহে বা ফুলৰ যেতিয়া বাৰ্ডিং হয় বা বাৰ্ডছ যেতিয়া ওলায়, তেতিয়া চাব আপোনালোকে তাৰ বহুত কি হৈ যায়, মানে পৰুৱা হৈ যায়। একচুৱেলি সিহঁতে একো নহয়, জাষ্ট যিবিলাক সিহঁতৰ কিছুমান গাম বা কিছুমান তেনেকুৱা আঠা জাতীয় কিছুমান বস্তু ওলায়, সেইবিলাক একচুৱেলি সিহঁতে খায়, সেইটো কাৰণে। কিন্তু একো অনিষ্ট নকৰে। কিন্তু অনিষ্ট সেইবিলাক কৰে যিবিলাক পৰুৱা আপোনালোকৰ উৰি ফুৰা পৰুৱাবিলাক বহুত বেছি, মানে অৰ্কিডৰ কাৰণে নহয়, যিকোনো কিহৰ কাৰণে ক্ষতিকাৰক। বা কিছুমান কি বুলি কয় এইটো, যেনেকৈ কেটাৰপিলাৰ, বিছা, সেইবিলাকো বহুত ক্ষতিকাৰক। সিহঁতে একদম পূৰা খাই দিয়ে, পাত চাত খাই দিয়ে। এয়া চাওক, এয়া কিছুমান উৰণীয়া কিছুমান পৰুৱাই খাইছে, বা ফৰিঙো খাই দিয়ে, গ্ৰাছহপাৰ। এইটো হৈছে ডেনড্ৰবিয়াম হেটেৰকাৰ্পাম। এইটো কিন্তু মোৰ মানে কি কৰিলে, এইটো এয়া চাওক, পোকে খাই দিছে। দৰৱ দিব লাগিছিলে, মই দৰৱ দিয়া নহ'ল, সেইটো কাৰণে খাই দিছে। এইটো ক'লা হৈ গৈছে। কিছুমান পোক আছে, দীঘল পোক, সেইবিলাক সোমাই যায়। আৰু এইটোৰ এতিয়া মই মনত পৰিছে নামটো, ইয়াৰ নাম হৈছে ডেনড্ৰবিয়াম হিল্ডা পক্সন বুলি কয়। বহুত ধুনীয়া, দামো বহুত ইয়াৰ, প্ৰায় মই 1600 টকাত এটা কিনিছিলোঁ। যেতিয়া চাগে আপোনালোকক মই দেখুৱাইছিলোঁ যেতিয়া ফুলি আছিলে। এইখিনি কেটেলিয়াবিলাক। এতিয়া কেটেলিয়াৰ আপোনালোকে পটিং মিডিয়া আপোনালোকে যি টি দিব পাৰে, নাৰিকলৰ বাকলি ইটো টুকুৰা বা অকল ইটো টুকুৰা দিব পাৰে। আৰু এটা হৈছে কি, আপোনালোকে ইয়াক ধুনীয়াকৈ মাউণ্টিং কৰিব পাৰে কাঠত। এয়া আপোনালোকক মই দেখুৱাইছোঁ। এয়া চাওক, বহুত ধুনীয়া হৈ গৈছে। একচুৱেলি তামোল গছত বা আপোনাৰ কাঠত মাউণ্টিং কৰিলে গছজোপা বহুত হেল্ডি হৈ থাকে বা ধুনীয়া হৈ থাকে। ইয়াৰ তেনেকৈ মৰি যাবলৈ বা তেনেকুৱা কোনো চান্সো নাথাকে। টাবত যিহেতু নাৰিকলৰ বাকলিবিলাক সোনকালে গেলি বা পচি যায়, সেইটো কাৰণে অৰ্কিড নষ্ট হোৱাৰ এটা চান্স থাকে। বা বহুত বেছি পৰুৱা বা তেনেকৈ ভিতৰত কিছুমান কেৰেলো সোমাই থাকে, সিহঁতেও পোক খাই দিয়ে। এই পাত বা নতুন যিবিলাক শিপা ওলায়, শিপাবিলাকো খাই দিয়ে, বা ৰুটছবিলাকক। এয়া বৰ বেছি মোৰ কেটেলিয়া নাই, আৰু এঠাইত আছে অলপ কেটেলিয়া। কিন্তু মই ডেনড্ৰবিয়াম অৰ্কিডহে বেছিকৈ ভাল পাওঁ, সেইটো কাৰণে ডেনড্ৰবিয়াম বেছিকৈ ৰখা হয়। ইয়াত মই ডেনড্ৰবিয়াম হিল্ডা পক্সন, সেইটো আকৌ আপোনালোকক এটা বস্তু দেখুৱাবলৈ লৈছোঁ। এয়া চাওক, কিছুমান সৰু ইয়াত গজি আছে, পুলি হৈছে। এইবিলাক একচুৱেলি মই কি কৰোঁ, এইটো দেখুৱাইছোঁ আপোনালোকক, চাওক। এইটো হৈছে ডেনড্ৰবিয়াম পেৰিছি। মই যেতিয়া ভাঙে এডালবিলাক বা যেতিয়া পুৰণি হৈ থাকে, এইবিলাক মই এনেকৈ, যিহেতু ইয়াত মছ দিয়া আছে, সেইটো কাৰণে মই ইয়াত কি কৰিছোঁ,
ইয়াত এনেই থৈ দিছোঁ, ইয়াৰ পৰা নতুনকৈ এটা পুলি এটা ওলাইছে। কিন্তু এনেকৈ যেতিয়া কেনৰ পৰা ওলায় বা যেতিয়া কেঁকিবিলাক ওলায় তেতিয়া সিহঁতৰ ফুলিবলৈ সময় নালাগে, হয়তো কেতিয়াবা এবছৰ ফুলে, কেতিয়াবা খুব বেছি 2 বছৰ লাগে। 2 বছৰ ভিতৰত ধুনীয়াকৈ ফুলে আৰু গছজোপাও ভাল হৈ যায়। যদি চিডৰ পৰা হয়, চিডৰ পৰা হ'লে সময় অলপ লাগে, আপোনালোকৰ চাগে সেইটো জানে, যিকোনো বস্তু চিডৰ পৰা হওঁতে মানে হ'লে সময় অলপ লাগে, কিন্তু যিকোনো কাটিং থ্ৰু দি হ'লে সোনকালে হৈ যায়। এইটো হৈছে চিলোজেনি ফুচিচেন্স। আৰু কিছুমান ইয়াত সৰু সৰু মই গুটি ইয়াত সিঁচি দিয়াৰ কাৰণে কিছুমান সৰু সৰু পুলি হৈছে, এইবিলাক আপোনালোকে ইয়াত এতিয়া নেদেখিব, যিহেতু ইয়াত গ্ৰীণ মছো হৈ আছে আৰু মোৰ কেমেৰাটো বৰ এটা ইমান ভাল নহয়। এনেকৈ মছ দি থাকিলে একো নহয়, জাষ্ট ইয়াৰ যিটো ড্ৰেইনেজ ছিষ্টেম সেইটো বহুত ভাল হ'ব লাগে, যাতে পানী কি কৰি নাথাকে। ইয়াত আপোনালোকে মই মছ দিছোঁ ঠিকেই, কিন্তু গোটেই ইয়াত মছ দিয়া নাই, ইয়াত বহুত বেছি ইটৰ টুকুৰা দিয়া আছে, সেইটো কাৰণে পানীখিনি ধুনীয়াকৈ ওলাই যাব পাৰে, একো ক্ষতিয়ে নহয় সেইটো কাৰণে। এয়া এইটো মোৰ ডেন্সিং লেডি অনজিডিয়াম। এইখিনি আৰু মোৰ সম্পত্তি কেটেলিয়া, বৰ বেছি কেটেলিয়া নাই, এইখিনি আছে। আৰু এইখিনি আৰু অলপ আছে, কি কয় এঠাইত আছে, সেই মানে বেছি নাই, 10-15টামান আছে। আৰু মই লগতে কেইজোপামান তামোল গছতো লগাইছোঁ, ভালেই হৈছে, আপোনালোকক মই দেখুৱাম কেতিয়াবা। গতিকে আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। আৰু ভাবিছোঁ মই এতিয়া ব্লগিং ভিডিঅ' চাগে বনাম, যেতিয়া মই অলপ ফুৰিবলৈ যাওঁ, যিহেতু ফুৰিবলৈ প্ৰায় গৈয়ে থাকোঁ, সকলোৱে মোক কৈয়ে থাকে, সেইটো মোৰ লগৰ এইবিলাক আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। ফুৰিবলৈ মানে মই বেছিভাগ একচুৱেলি প্ৰকৃতিক ৰিলেটেড যিমান ঠাই আছে সেইবিলাকতে বেছি যাওঁ, যেনেকৈ আমাৰ নৰ্থ ইষ্টত আছে, নৰ্থ ইষ্টৰ পাহাৰ বা তেনেকুৱা, বা ছিকিম হওক, দাৰ্জিলিং হওক, সেইবিলাক মই বেছি ভাল পাওঁ ঘূৰিবলৈ, বা লাডাখ যোৱাৰ এটা পৰিকল্পনা আছে, আপোনালোকক মই নিশ্চয় গ'লে দেখুৱাম।